যিটো মই মানে কবলে ভাষা বৰ একো বৰ লোৱা নাই শব্দ বৰ নাই কালি তেখে আহিলে অহা পিছত তেখেতে ভালকে কালি গান চানো গাইছে খুব ভাল দুটা আছিলে আমাৰ ক্লাবত গৈ এটা গান সেইটো খুব ভাইৰেল হৈছে আৰু আজি আমাৰ অনুষ্ঠান হৈছিলে আজি আমাৰ অনুষ্ঠানটোত উত্তৰ পূবৰ বহুত নেতৃত্ব লোক আছিলে ছিংগাপুৰৰ উদ্যোগপতিসকলৰ এখন বিজনেছ মিট হৈছিলে আমি তাতে আছিলোঁ কিছু দূৰত আৰু জুবিন গাৰ্গে তেওঁ দুজন বন্ধুক লৈ অসম এছ'চিয়েচনক দুজনমানক লৈ তেওঁলোক ফুৰিব গৈছিলে অসমজন তেওঁলোকে বন্ধুৰ লগতে বন্ধুজনে তেওঁলোকক লৈ গৈছিলে চিধাৰ্থো আছিলে যাওঁতে তেওঁলোকে ইয়ত গৈছিলে যাওঁতে তেওঁ কিবা সাগৰত কিবা মই তেতিয়া মিটিং আমি নাছিলোঁ আমাৰ কোনো আমি আমি নাই আমাৰ গোটেই দলটো আমাৰ সকলো মিটিঙত আছিলে আৰু তেওঁলোকে জুবিন গাৰ্গে কিবা স্কুবা ড্ৰাইভি স্কুবা ড্ৰাইভিং কৰা নাই বুলি এনেই এতিয়া মোক পিছত চিধাৰ্থই কোৱা মতে যে কিবা সাঁতুৰিবলৈ গৈছিলে লওঁতে একজেক্টলি কেনেকৈ হ'ল সাঁতুৰিব যাওঁতে চিধাৰ্থটো ভালকৈ ক'ব পাৰিব আমাৰ অৱস্থা কাৰো নাই কণ্ডাকতা মানে একজেক্ট খবৰটো দিবলৈ আমাৰ মুখত মানে মুখেৰে মাত নোহোৱা অৱস্থা হৈ আছে জ' যা সাঁতুৰিব যাওঁতে তেওঁ হয়তো কিবা এটা তেওঁলোকে কি হৈছে তেওঁ মানে চিজাৰ টাইপৰ হ'ব পাৰে বুলি কৈছে তাৰপিছত তেওঁ তাৰপিছত তেওঁ লগে লগে ক'ষ্ট গাৰ্ডে তেওঁক লৈ গ'ল গাড়ীয়ে লৈ পেলাই তেওঁ হস্পিটেলতে নিলে হস্পিতেলত নিয়াৰ পিছত তেখেতক আমি তেখেতে মৃত্যু বুলি ঘোষণা কৰিছে হস্পিটেলত লগে লগে মই হাই কমিশ্যন মই যেতিয়া মিটিঙত আছিলোঁ বহুত দূৰত আমি সকলোৱে আছিলোঁ আমি সকলোৱে হাই কমিশ্যনক খবৰ দিলোঁ হস্পিটেলত আহিলোঁ আমি তাৰপিছত হাই কমিশ্যনৰ লগে লগে গোটেই প্ৰচেছবোৰ কৰি মানে কৰিলে কিন্তু ইন এফ ইন টাইম ঘটনাটো হ'লেই আৰু এতিয়া তাৰ তাৰপিছতে এতিয়া হস্পিটেলত কিনা অটপসি কী বহুত প্রসিডিউর কৰি আছে সেই প্রসিডিওরবো কৰাত আমি লাগি আছো হাই হাইকমিশনে খুব সহায় কৰিছে আমি নিয়ার কাৰণে মানে কৰিলেহে নিপলে দিব এই য মেডিকেল প্রসিডিওর আজি ৰাতি করার কাৰণে চেষ্টা কৰা হৈছে আমি লাগি লাইি আসো প্রসিডিওরি কৰিবলৈ আৰু কৰি মেলি সে নিয়ার হৈছে আৰু অসম চৰকাৰো আর কৰিছে আৰু দুটা দুটাবাসে কন্টিনিউ লাগি আছে সো আমি যিমান সালে প্রসিডিওরব কমপ্লিট কৰাৰ চেষ্টা কৰিছো আৰু এটা